तुम्हारा नाम था मजबूत है ओ बहुत है आयो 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 हेलो एवरीवन वेलकम बैक टू माय यूट्यूब चैनल नमस्कार সকলকে মোৰ ইউটিউব চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আশা কৰিছোঁ সকলো ভালেই আছে আজি এতিয়া মই ব্লগটো আৰম্ভ কৰিছোঁ আবেলিৰ পৰা আৰম্ভ কৰিছোঁ কি বুলি কয় মানে এতিয়া মই বনাব ওলাইছোঁ ঘুগুনি বৰষুণৰ বতৰত ঘুগুনি খাব মন গ'ল মটৰো আছিলে গতিকে তিয়াই থৈ দিলোঁ কেৰাহীটো ল'লোঁ তাৰপিছত মটৰ বৰষুণৰ বতৰত এনেও কেতিয়াবা কিবা কিবি খাব মন যায় ন আৰু মই ভাবিছোঁ পকৰি চকৰি বনোৱাতকৈ মটৰো আছে গতিকে ঘুগুনিকে বনাই দিওঁ আৰু কিনি কিনি খোৱাতকৈ ঘৰতে যিহেতু আছেই চব গতিকে বনাব ল'লোঁ আৰু এতিয়া মই এইখিনি ফাৰ্ষ্টতে বইল কৰি ল'লোঁ হুইচেল মৰা মানে মই পিঁয়াজ আদা নহৰু জলকীয়া এইবিলাক কাটি লওঁ এতিয়া ধুনীয়াকৈ যোগাৰ কৰি লৈছোঁ এইফালে লৈছোঁ আদা নহৰু খুন্দলিত পিচি লৈছোঁ পিঁয়াজ দুটাকৈ সৰু সৰু কাটি লৈছোঁ শুকান জলকীয়া দুটা এইফালে বিলাহী দুটা কাটি লৈছোঁ সৰু সৰুকৈ এইফালে দালচেনি আৰু লং আৰু তেজপাত এটা এনেকৈ দুফাল কৰি লৈ লৈছোঁ মোৰ কেৰাহী গৰম হৈছে দি দিলোঁ এতিয়া মই ইয়াতে দি দিম দালচেনি আৰু লং তাৰপিছত দি দিম শুকান জলকীয়া দি দিম তেজপাত আৰু এতিয়া আমি কাটি থওঁ পিঁয়াজখিনি মোৰখিনি বৰ ধুনীয়াকৈ হেৰি হৈ গৈছে ইয়াতে এতিয়া মই দি দিম ৰং গুড়ি আৰু জিৰা অলপ দিম আৰু অলপ বেলেগ মচলা এইটো নিদিম ৰং গুড়ি দি দিলোঁ ৰং গুড়ি দিলোঁ আৰু এতিয়া এক চামুচ জিৰা গুড়ি দি দিছোঁ বিলাহীখিনিও বৰ ধুনীয়াকৈ একদম গলি গৈছে এতিয়া ইয়াতে আৰু দি দিম এই বইল কৰি থোৱা মটৰকেইটা লগতে আলু দিছোঁ
বইল কৰোঁতে অলপ নিমখ দিছিলোঁৱে তথাপিও অকণমান এতিয়া দিব লাগিব উতল আহিলে নিমখখিনি দি দিম সেইটো ঢাক মাৰি দিছোঁ উতলিবৰ কাৰণে মই এতিয়া ইয়াতে দি দিম দুটা ইলাচি পিচি কিনে আৰু মোৰ ঘুগুনি হৈ গ'ল ধুনীয়াকৈ নাই দিব মোৰ ঘুগুনি হৈ গ'ল এতিয়া খোৱাহে কথা ক'ত লোৱা হ আৰু আমাৰ ঠুকটুক মইনা খাই আছে কেনেকুৱা আছে বাবা আমাৰ খাই বৈ এযোৰ এতিয়া লাষ্টত এখন তামোল খাইছোঁ এতিয়া আৰু আজি ভিডিঅ'টো ইয়াতে শেষ কৰিলোঁ যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আমাক এইদৰে খাই থাকিবৰ কাৰণে চেনেলটো সাবস্ক্রাইব করব প্লিজ প্লিজ রে বাবা যাবো বাবা যাবো বাবা যাবা বাই বাই টাটা টাটা বাবু পুরো বাবা বাবু বাবা দিয়া দিয়া নক দেয় আজিলে টাটা বাই বাই বাবা দিয়া